দেশ তথা রাজ্যৰ ৰাজনীতি এতিয়া গৰম সমুখত আছে 24ৰ লোকসভা নিৰ্বাচন আৰু 24ৰ লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এতিয়া দেশৰ ৰাজনীতি যথেষ্ট ৰূপত আকৰ্ষণীয় হৈ উঠিছে ৰাজনৈতিক নেতাৰ মুখসুপতি বৃদ্ধি পাইছে ইজনে সিজনৰ গালৈ এতিয়া বোকা ছটিয়াইছে ক্রমাত এতিয়া বোকা ছটিয়াৰ খেলখন তুঙ্গত উঠিছে ৰাজনৈতিক দল ৰাজনৈতিক নেতাসমূহৰ মাজত 2024 চনত দিল্লীৰ মসনদ দখল কৰিবলৈ এতিয়া উঠি পৰি লাগিছে শাসক বিৰোধী এফালে যদি এনডিএৰ শক্তি প্ৰদৰ্শন আনফালে বিৰোধী ঐক্যমঞ্চ ইণ্ডিয়াৰ শক্তি প্ৰদৰ্শন এখনৰ পিছত আনখন গুৰুত্বপূৰ্ণ ৰুদ্ধদ্বাৰ বৈঠকত মিলিত হৈছে যদি আমি ৰাজ্যিক প্ৰেক্ষাপটলৈ আহোঁ ৰাজ্যটো এতিয়া বোকা ছটিয়াৰ খেল অব্যাহত আছে কেইবাটাও গুৰুত্বপূৰ্ণ ইস্যুক লৈ শাসক বিৰোধীৰ মাজত বাক যুদ্ধ এতিয়া তুংগত উঠিছে আৰু তাৰ মাজতে অতি আশ্চৰ্যজনকভাৱে দুগৰাকী প্ৰভাৱশালী ৰাজনৈতিক নেতাৰ ছ'চিয়েল মিডিয়া একাউণ্টৰ পৰা ছ'চিয়েল মিডিয়াৰ পৰা একাউণ্ট হৰলুকি হৈছে অন্তৰ্ধান হৈছে কংগ্ৰেছ সাংসদ গৌৰৱ গগৈ টুইটাৰ হেণ্ডেলৰ পৰা একাউণ্টত কিছু বাধ্যবাধকতা আহি পৰিছে কিছু সীমাবদ্ধতা আহিছে আৰু ঠিক তেনেদৰে ফেচবুকত থকা অখিল গগৈৰ একাউণ্ট হঠাৎ অন্তৰ্ধান হৈ পৰিল হৰলুকি হৈ পৰিল আৰু যাক লৈ ৰাজ্যৰ ৰাজনীতিত ইয়াকে লৈ এতিয়া চলিছে সৰব চৰ্চা কি ৰহস্য ইয়াৰ মাজত লুকাই থাকিব পাৰে কাৰ ষড়যন্ত্ৰ থাকিব পাৰে ইত্যাদি ইত্যাদি বিভিন্ন প্ৰশ্নৰ অৱতাৰণা হৈছে এই বিষয়টোক কেন্দ্ৰ কৰি আজিৰ পৰা তিনিদিন আগৰ কথা তিনিদিন পূৰ্বে হঠাৎ ফেচবুকৰ পৰা শিৱসাগৰৰ বিধায়ক ৰাজ্য দলৰ সভাপতি অখিল গগৈৰ একাউণ্টটো অন্তৰ্ধান হ'ল হৰলুকি হ'ল আৰু এই ক্ষেত্ৰত হৰব হৈ পৰিল ৰাজ্য দলৰ কৰ্মী তথা সমৰ্থকসকল কাৰ ষড়যন্ত্ৰৰ বলি হৈছে অখিল গগৈ ছ'চিয়েল মিডিয়াৰ পৰা ফেচবুকৰ পৰা তেওঁৰ একাউণ্টটো হঠাৎ কিয় হৰলুকি হৈ পৰিল হঠাৎ কিয় অন্তৰ্ধান হৈ পৰিল কিয় হঠাৎ এনেদৰে স্তব্ধ কৰি দিয়া হ'ল একাউণ্টটো ৰাজ্য দলৰ একাংশ নেতাই এই বিষয়টোত ফেচবুকত দৃষ্টিগোচৰ কৰিছে অভিযোগ দাখিল কৰিছে ফেচবুক কৰ্তৃপক্ষৰ ওচৰত এই ক্ষেত্ৰত ৰাজ্যৰ দলে অভিযোগ উত্থাপন কৰিছে যে শিৱসাগৰৰ বিধায়কগৰাকীৰ কণ্ঠ ৰোধ কৰিবৰ বাবেই কমিউনিটি ষ্টেণ্ডাৰ্ড উলংঘা কৰাৰ বাবে আনপাব্লিছ অৰ্থাৎ ফেচবুকৰ পৰা একাউণ্টটো আঁতৰাই দিয়া হৈছে কিন্তু পিছত যেতিয়া ৰিভিউ কৰা হৈছে ৰিভিউ কৰাৰ সময়ত কমিউনিটি ষ্টেণ্ডাৰ্ড উলংঘা কৰাৰ কোনো ধৰণৰ মেছেজেই লাভ কৰা নাই অখিল গগৈ কিন্তু সেই নিশাই প্ৰায় 7:30 বজাত পুনৰ ফেচবুকে অখিল গগৈৰ একাউণ্টটো সক্ৰিয় কৰি তোলে তাৰ সমান্তৰালকৈ কংগ্ৰেছৰ সাংসদ গৌৰৱ গগৈ টুইটাৰত থকা একাউণ্টত কিছু সীমাবদ্ধতা আহি পৰে শনিবাৰে এই ঘটনা সংঘটিত হয় গৌৰৱ গগৈ টুইটাৰ হেণ্ডেলত বিশেষকৈ এণ্ড্ৰইড উইণ্ডজ অ' এছ প্লেটফৰ্ম ব্যৱহাৰকাৰীসকলে গৌৰৱ গগৈৰ টুইটসমূহ ভালদৰে প্ৰত্যক্ষ কৰিব নোৱাৰা এটা সীমাবদ্ধতা আহি পৰে আৰু এণ্ড্ৰইড উইণ্ডজ অ' এছ ব্যৱহাৰকাৰীয়ে চাব নোৱাৰা হ'ল গৌৰৱ গগৈ টুইটাৰ হেণ্ডেল গৌৰৱ গগৈয়ে টুইট কৰা যিকোনো টুইট চাব নোৱাৰা হ'ল এণ্ড্ৰইড তথা উইণ্ডজ অ' এছ ব্যৱহাৰ কৰা এই প্লেটফৰ্ম ব্যৱহাৰ কৰা লোকসকলে ইয়াকে লৈ এতিয়া বিভিন্ন ধৰণৰ প্ৰশ্ন আহিছে যে কি কাৰণত ৰাজ্যৰ এই দুয়োগৰাকী প্ৰভাৱশালী নেতাৰ বিৰুদ্ধে এনেকুৱা ধৰণৰ এটা ব্যৱস্থা গ্ৰহণ কৰিলে এফালে ফেচবুকে আৰু আনফালে টুইটাৰে যদি চোৱা হয় শেহতীয়াকৈ বিভিন্ন গুৰুত্বপূৰ্ণ ইস্যুক লৈ এফালে যদি মুখ্যমন্ত্ৰী আৰু গৌৰৱ গগৈৰ মাজত বাকযুদ্ধ তুংগত উঠিছে টুইটাৰ যুদ্ধ তুংগত উঠা পৰিলক্ষিত হৈছে আৰু আনফালে বিভিন্ন ইস্যুক লৈ শেহতীয়াকৈ সদ্য সমাপ্ত বিধানসভাৰ শৰৎকালীন অধিৱেশনত সৰব হৈ আছিল অখিল গগৈ কেইবাটাও বিষয়ক তোলপাৰ লগাইছিল বিধানসভাৰ মজিয়া অখিল গগৈয়ে আনকি সদনৰ বাহিৰতো এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছিল অখিল গগৈয়ে সদন স্থগিত ৰখাৰ কেইবাটাও প্ৰস্তাৱ আনিছিল বিভিন্ন ইস্যুক লৈ অখিল গগৈয়ে ইত্যাদি ইত্যাদি বিভিন্ন কাৰণত অখিল গগৈৰ বিৰুদ্ধে এনেকুৱা এটা ব্যৱস্থা গ্ৰহণ কৰা হ'ল নেকি তাকে লৈ এতিয়া শিৱসাগৰবাসীৰ মাজত সমান্তৰালকৈ ৰাজ্যৰ দলৰ মাজত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ঠিক তেনেদৰে আমি জনাইছোঁ গৌৰৱ গগৈৰ বাকযুদ্ধ বা টুইটাৰ যুদ্ধ তুংগত উঠিছে আৰু যাৰ পৰিণতিত এনেকুৱা এটা ঘটনা হ'ল বুলি ইতিমধ্যে বিভিন্নজনে অভিযোগ উত্থাপন কৰিছে অৱশ্যে গৌৰৱ গগৈয়ে এই সন্দৰ্ভত কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে সেয়া লক্ষণীয় হ'ব গৌৰৱ গগৈৰ ক্ষেত্ৰত এতিয়াও টুইটাৰ কৰ্তৃপক্ষই কোনো ধৰণৰ স্পষ্টীকৰণ দিয়া নাই কিহৰ কাৰণে এই সীমাবদ্ধতা আহিল গৌৰৱ গগৈ টুইটাৰ একাউণ্টত সেই সন্দৰ্ভত কোনো ধৰণৰ স্পষ্টীকৰণ এই পৰ্যন্ত টুইটাৰ কৰ্তৃপক্ষৰ পৰা এই মুহূৰ্তলৈকে দিয়া হোৱা নাই
কিন্তু রাজ্যের রাজনৈতিক বিশ্লেষক সকলে বা রাজনৈতিক মহলত এই সরব চর্চা চলিছে যে বিভিন্ন বিষয়ত উভতি ধরেছে সরকারক গৌরব গগৈ অখিল গগৈ আর যার বাবে সরকারের ষড়যন্ত্রের বলি হল নাকি দুইগৰাকী প্রভাবশালী নেতা বিভিন্ন জনে এই মত পোষণ করা পরিলক্ষিত হয়েছে। এনেকা ধরনের একটা বিতর্ক চলি থাকার বাবে বিশেষ হঠাৎ যে রহস্যজনকভাবে দুইগৰাকী নেতার সোশিয়াল মিডিয়ার পর একাউন্ট হরলুকি হয়ে পড়ল, অন্তর্ধান হয়ে পড়ল এই ক্ষেত্রে। আনকি রাজ্য দলে স্পষ্ট অভিযোগ আনিছে বিজেপির বিরুদ্ধে, বিজেপির আইটি সেলর বিরুদ্ধেও স্পষ্ট অভিযোগ আনিছে রাজ্যের দলে। গতি লক্ষণীয় হব টুইটার কর্তৃপক্ষ কি প্রতিক্রিয়া প্রকাশ করে গৌরব গগৈ টুইটার হ্যান্ডেলর এই সীমাবদ্ধতাক লৈ, সেয়া নিশ্চয় লক্ষণীয় হব। আর তার সমান্তরালক অখিল গগৈ এই সন্দর্ভত পরবর্তী সময় আর কি প্রতিক্রিয়া প্রকাশ করে, গৌরব গগৈ কি প্রতিক্রিয়া প্রকাশ করে, সেয়া লক্ষণীয় হব। এতিয়া দল শাসক বিরোধী সকলে নামি পড়েছে লোকসভা নির্বাচনের বাবে, লোকসভা নির্বাচন কারণ এইবার রাজ্যত একটা নতুন চারিসীমার মাজত অনুষ্ঠিত হব লোকসভা নির্বাচন, কারণ সমষ্টি পুনর নির্ধারণ করা হয়েছে আর এই নতুন চারিসীমার আধারতে এইবার লোকসভা নির্বাচন অনুষ্ঠিত হব। আর যাক লৈ এতিয়া প্রতিটি দলে উঠি পড়ি লাগিছে, প্রতিটি দলে দাবি করেছে যে সমষ্টি সমূহ প্রতিটি দলের দখললে যাব। বিজেপিয়ে দাবি করেছে ১২টাক সমষ্টি লাভ করব বিজেপিয়ে, মিত্রজোটে সমান্তরালক কংগ্রেসে দাবি করেছে প্রায় ৯খনক আসন দখল করবলে সক্ষম হব কংগ্রেস তথা বিরোধী মিত্রজোটে, ইত্যাদি ইত্যাদি বিভিন্ন ধরনের দাবি উত্থাপন করে আছে। আর তার মাজতে রাজ্যের দুগৰাকী প্রভাবশালী নেতার সোশিয়াল মিডিয়ার একাউন্ট এনেদরে হঠাৎ হরলুকি হওয়ার বিষয়টে যথেষ্টখিনি রহস্যের সৃষ্টি করেছে, কারণ দুইগৰাকী নেতাই শেহতীয়াকৈ রাজ্যের কেইবাটাও গুরুত্বপূর্ণ ইস্যুর উপর সজোরে মাত মাতি আহিছে, কণ্ঠ রুদ্ধ করার বাবে দুইগৰাকী নেতার বিরুদ্ধে এনেদরে ষড়যন্ত্রমূলকভাবে ব্যবস্থা গ্রহণ করা হয়েছে নাকি বা ষড়যন্ত্র রচনা করা হয়েছে নাকি এই অভিযোগও আনিছে এতিয়া কংগ্রেস তথা রাজ্য দলের কর্মী সকলে। গতি দুইটা দলের মাজতে এই বিষয়টুক লো প্রতিক্রিয়া অব্যাহত আছে, পরবর্তী সময় এই বিতর্ক কি রূপ লাভ করে সেয়া নিশ্চয়ক লক্ষণীয় হব।